বিৰাজ টাইম এইটৰ দৰ্শকসকলৰ বাবে মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। পাঞ্জাবত এতিয়া আপৰাজ আৰু কিছু সময়ৰ পাছতেই পাঞ্জাবৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব ভগৱন্ত মান সিঙে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। পাঞ্জাবত এতিয়া চলিছে আপৰাজ। আম আদমি পাৰ্টীয়ে চৰকাৰ গঠন কৰাৰ পাছতে আজিৰ দিনটোত কিছু সময়ৰ পাছতেই মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব ভগৱন্ত মান সিঙে। পাঞ্জাবত 117খন আসনৰ ভিতৰত 92খন আসনেই জয় কৰি শাসনৰ বাঘ জৰি ধৰিলে আম আদমি পাৰ্টীয়ে। ভগৱন্ত মান সিঙৰ গাঁৱত এতিয়া আনন্দৰ লহৰ দেখিবলৈ পোৱা গৈছে। কৌতুক অভিনেতা ভগৱন্ত মান সিঙে আজিৰ দিনটোত পাঞ্জাবৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব। শপত গ্ৰহণ অনুষ্ঠানৰ পূৰ্বে ভগৱন্ত মান সিঙক শুভেচ্ছা দিছে সকলোৱে। ভগৱন্ত মান সিঙৰ গাঁও খটক কৰলাত ইতিমধ্যেই বিশাল শপত গ্ৰহণ অনুষ্ঠান আয়োজন কৰা হৈছে। হাজাৰ হাজাৰ লোক আহিছে শপত গ্ৰহণ অনুষ্ঠানলৈ। এটা ৰাজনৈতিক খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। ভগৱন্ত মান সিঙৰ গাঁৱত এতিয়া এক প্ৰকাৰ আনন্দৰ লহৰ দেখিবলৈ পোৱা গৈছে। আম আদমি পাৰ্টীয়ে শাসনৰ বাঘ জৰি ধৰাৰ পাছতেই আজিৰ দিনটোত পাঞ্জাবত মুখ্যমন্ত্ৰী হিচাপে কিছু সময়ৰ পাছতেই শপত গ্ৰহণ কৰিব ভগৱন্ত মান সিঙে। কিছু সময়ৰ পাছতে পাঞ্জাবৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব ভগৱন্ত মান সিঙে। পাঞ্জাবৰ 117খন আসনৰ ভিতৰত 92খন আসনেই জয় কৰি শাসনৰ বাঘ জৰি ধৰিলে আম আদমি পাৰ্টীয়ে। আৰু আম আদমি পাৰ্টীয়ে চৰকাৰ গঠন কৰাৰ পাছতে এতিয়া আজিৰ দিনটোত শপত গ্ৰহণ অনুষ্ঠান। ইতিমধ্যে শপত গ্ৰহণ অনুষ্ঠানৰ পূৰ্বে ভগৱন্ত মান সিঙক ইতিমধ্যে শুভেচ্ছা দিছে অখিলেশ যাদৱে। ভগৱন্ত মান সিঙৰ গাঁও খটকৰ কলাত ইতিমধ্যে অনুষ্ঠিত কৰা হৈছে শপত গ্ৰহণ অনুষ্ঠান। হাজাৰ হাজাৰ লোক সমবেত হৈছে আৰু এই অনুষ্ঠানলৈ আহিছে বহু লোক। আৰু তাৰ মাজতে আম আদমি পাৰ্টীক জনাদেশ দিয়া বহু লোক উপস্থিত থাকিব এই শপত গ্ৰহণ অনুষ্ঠানত।